ৰাঙুলি হ'ল অভাইহঁত শুনিছনে নাই। হিংসাৰ ধোঁৱাই সীমাত জুই লগালে অভাইহঁত সজাগ হৈছনে নাই। এই হেন সময়ত হেংদাং নললে জাতিও হেৰাব মাটিও হেৰাব, ৰক্ষাৰ আনতো উপায় নাই। মোৰ ভাইহঁত সাৰ পোৱা কিয় জানো নাই। বনিয়াৰ হাত লৈ বিহুৱান গুচি গ'ল, এলাগি হৰলা জীয়াইৰ তাঁতশাল। স্বাভিমান বেছি তই ললি মগনিয়াৰ সাজ, নিজানতে কান্দে আইৰ হেপাৰ সৰ্বহাজ। ভোগৰ নিচাত তই আত্মহাৰা হলি, শত্ৰুৱে পাতিছে চোৱা মায়াবী জাল। অভাইহঁত সজাগ হৈছনে নাই। লাচিতৰ তেজ থকা ধমনী দেখোন স্তব্ধ, কাৰো বুকুত নাই আজি প্ৰতিবাদৰ শব্দ। ভোগালীৰ মেজি জ্বলি ছাৰ খাৰ হ'ল, কৃষ্টি সংস্কৃতি আজি লুটি লৈ গ'ল। টোপনিৰ ভাও জুৰি আৰু কিমান পৰ থাকিবি, আইৰ চকুলো মুচিবলৈ কেতিয়া ওলাই আহিবি। অভাইহঁত সময় যে উকলি যায়। শান্তিৰ চোতালত অশ্ৰুৱে উচুপিলে, সীমাৰ বাৰুদে নিৰীহক খেদিলে। বিনয়ৰ শুভক্ষণত চিতাৰ জুই জ্বলিলে, অভাইহঁত শুনিছনে নাই। সন্ত্ৰাসৰ ধোঁৱাই সেন্দুৰ মচিলে, মাতৃৰ কোলা চকুলো নামিলে। কত শিশুৱে অকালতে জীৱন হুপিলে, ভাইহঁত সজাগ নহলে আজি দেশখন নাথাকে। তই বুজিছনে নাই। উঠাহে ডেকা দল বুকুত বান্ধা বল, হাতত লবৰে হলো হেংদাং ধাৰা। জাতিৰ অস্তিত্ব আজি বিপন্ন প্ৰায়, ৰণক্ষেত্ৰলৈ বলা থমকি ৰবলৈ বলি সময় নাই। শত্ৰুৰ বাৰুদে আহক ৰাঙলী হ'ল, অভাইহঁত জাগি উঠাৰ বেলা হ'ল।